find you. माइकल भाई तो मर गया। माइकल आई एम गोइंग ओके मेरे ब्लू टू डिस्चार्ज होने वाला है। बाल बहुत कराई बहुत साला बहुत एक्टिंग गाइडे की सुनाई नहीं तुम्हें नो वन वी वन लोंगे भाई ना दे ऐसे देखो पिस्तौल से बड़े मोइल लेने की सोचो मोइल अरे ये तो अरे ये तो बनाए बनाए आकाश को उठी जाओ और इधर फोन कोई ले जाम মই কিমান ওপৰ লাগে উঠিছে নাই নাই ইমান ওপৰ লাগে এটা ফালে উঠি গৈছে লাগিব দুটা পাৱাৰ স্মোক লাগিব নহলে আৰু হেৰি লাগিব হাৱা পাৱাৰটো আৰে ফোন কৰি লৈ যাম ৰব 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 না ভাগি বা কৰো এ লোটাস স্মোক এটা কৰ না তল আৰে মাই ফোন কৰিম বুলি কৈছে তো ৰব এ মই কৈছো নহলে ৱালটো নম্বৰ ৱাল বনিম এনেকৈ বনাই বনাই গৈ থাকিব লাগে ভাঙা স্মোক নহ'লে হাৱা পাৱাৰটো লাগিব এই চাৰ্কল দে যে এটা উঠা স্মোক বনোৱা বনোৱা আহিছে নেকি তোমাৰ তই স্মোক লাগিব স্মোক স্মোক কৰ লোটাস এইটো বহুত ওপৰলৈকে গৈছিলগৈ আমি বনাই বনাই Okay. Oh! It was at this moment that he knew. He fucked up. What?
আবে নো বাল লক হইছে তলত পিনি মজা লাগ গিয়া মেরে কটা আবে নেট কি কোনা গলো কইলে ইমান কষ্ট কই উপর পাইছিল গলা Wait a minute. Who are you? গাড়ি জাহাজ লওয়াই এলো কা এ লাস্ট টু করো ভাই লাগাতার একটা ভিডিও লেখ সাইড Something inside, yeah, there's something inside.